ৰাজ্যত অব্যাহত বালিৰ চিণ্ডিকেট। শ্ৰীৰামপুৰ গলিয়াত বেকী নৈৰ বুকুত অবৈধ খনন। বালি মাফিয়াৰ দপদপনিত নীৰৱ বন বিভাগ। কেমেৰাত বন্দী বালি কঢ়িওৱা ডাম্পাৰ আৰু ট্ৰেক্টৰ। কলগাছিয়া ৰাজহ চক্ৰৰ অন্তৰ্গত শ্ৰীৰামপুৰ আৰু গলিয়াত বেকী নৈৰ বুকুত দিনে নিশাই চলিছে বালি খনন। এই অবৈধ বালি খননৰ লগত কেইবাটাও দল সংগঠনৰ লোক জড়িত থকাৰ অভিযোগ উঠিছে। প্ৰশ্ন হয়, কাৰ নেতৃত্বত চলিছে এই অবৈধ বালি খনন? কোন কোন জড়িত হৈ আছে এই অবৈধ বালি খননত? অবৈধ বালি খনন কাৰ্যৰ ফলত যোৱাটো বানপানীৰ সময়ত নৈৰ দাঁতি কাষৰীয়া অঞ্চলসমূহলৈ ভয়ংকৰ গৰাখহনীয়াই কঢ়িয়াই আনিছিল তীব্ৰ ভাবুকি। বৰপেটা জিলা প্ৰশাসনৰ একাংশ বিষয়া আৰু বন বিষয়াৰ অনুমতি সাপেক্ষে এই অবৈধ খনন কাৰ্য চলি থকা বুলি অভিযোগ উত্থাপন হৈছে। বানপানীৰ সময়ত একমাত্ৰ এই খনন কাৰ্যৰ বাবেই যে ভয়ংকৰ গৰাখহনীয়াই তীব্ৰ ৰূপ ধাৰণ কৰে সেয়া কিন্তু সৰ্বজনবিদিত। ৰাজ্যৰ বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ বন বিভাগৰ বৰপেটা ৰোডৰ আঞ্চলিক বন বিষয়া আৰু সৰ্বোক খণ্ড বন বিষয়াৰ লগতে বৰপেটা জিলা প্ৰশাসনক মেনেজ কৰি বালি মাফিয়াই শ শ ডাম্পাৰ আৰু ট্ৰেক্টৰ লগাই এইদৰে খনন কাৰ্য চলাই অহাৰ অভিযোগ উঠিছে। বালি মাফিয়াৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ কলগাছিয়া মহকুমা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ। বালিৰ চিণ্ডিকেটৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণত কলগাছিয়া ৰাজহ চক্ৰৰ চক্ৰ বিষয়াৰ ভূমিকা সন্দেহজনক বুলিও তীব্ৰ সমালোচনা কৰে সংগঠনটোৱে। আমাৰ ইয়াতে সন্দেহ হৈছে যে এই ফৰেষ্ট বিভাগ অবৈধ বালু খননৰ মাফিয়াৰ লগত তেওঁলোকৰ এটা মোটা অংকৰে পইচা পাতি লেনদেনৰ এটা সম্ভাৱনা ইয়াতে আছে। যে ফৰেষ্ট বিভাগ আমি ফোন কৰিলে কৈ থাকে জল সংগঠন বা ৰাইজক আপোনালোকে গাড়ীখন আটক কৰক, আমি যাই লৈ আহিম। ইয়াতে কি কি বুজাইছে? নিশ্চয় তেওঁলোকক পইচাৰ এটা অংকৰে বুজাবুজি আছে। জিলা প্ৰশাসন বা কলগাছিয়া ৰাজহ চক্ৰ বিষয়া তেওঁলোকে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব লাগে। কিন্তু জিলা প্ৰশাসনক আহ্বান জনাওঁ যে অনতি বলমে এই অবৈধ বালু খনন বন্ধ কৰিব লাগে। যেতিয়ালৈ নদীৰ বুকুত চলি থকা এই অবৈধ খনন বন্ধ নহয় তেতিয়ালৈ দ্য নিউজ প্লাছত ধাৰাবাহিকভাৱে এনেবোৰ জনবিৰোধী বাতৰি সম্প্ৰচাৰ হৈ থাকিব। কলগাছিয়াৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট মজিবুৰ আলীৰ সৈতে মোজাম্মিল হুছেইনৰ ৰিপৰ্ট দ্য নিউজ প্লাছ।